খবৰ দিব বিচাৰিছো ৰাজ্যৰ শিক্ষকসকলৰ বাবে এই মুহূৰ্তৰ সভাটোকৈ জৰুৰী খবৰ আহিছে শিক্ষকসকল সাৱধান হোৱাৰ প্ৰয়োজন আহি পৰিছে কিন্তু হিমন্ত চৰকাৰ এতিয়া কঠোৰ হৈছে কোনো কাৰণতে কৰ্তব্যত ফাঁকি দিব নোৱাৰিব শিক্ষকে আৰু শিক্ষকৰ বিৰুদ্ধে এবাৰ কঠোৰ হৈছে চৰকাৰ আমি জনাইছো এই মুহূৰ্তৰ সভাটোকৈ গুৰুত্বপূৰ্ণ খবৰ কোনো শিক্ষকে কৰ্তব্যত ফাঁকি দিব নোৱাৰিব শিক্ষকসকল সাৱধান হোৱাৰ প্ৰয়োজন আহি পৰিছে কিন্তু শিক্ষকৰ ওপৰত এইবাৰ তীক্ষ্ণ নজৰ হিমন্ত চৰকাৰ সভাটোকে গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছো চৰকাৰ কঠোৰ হৈছে শিক্ষকক নাকি লগাবলৈ সাজু হৈছে একাংশ শিক্ষকক নাকি লগাবলৈ সাজু হৈছে শিক্ষা বিভাগ একাংশ শিক্ষকৰ বিৰুদ্ধে বিভিন্ন সময়ত অভিযোগ উত্থাপিত হয় কৰ্তব্যত ফাঁকি দিয়াৰ অভিযোগ উত্থাপিত হয় তেনে একাংশ শিক্ষকক নাকি লগোৱাৰ বাবে এতিয়া কঠোৰ হৈছে চৰকাৰ কামত ফাঁকি দিয়া শিক্ষকৰ বিৰুদ্ধে নতুন ব্যৱস্থা চৰকাৰ কামত হেমাগি কৰিলে শাস্তিৰ সন্মুখীন হ'ব শিক্ষক কৰ্তব্যত ফাঁকি দিব নোৱাৰিব কামত যদি হেমাগি কৰে তেতিয়াহ'লে শাস্তিৰ সন্মুখীন হ'ব শিক্ষক শিক্ষকৰ উপস্থিতিৰ ওপৰত নজৰ ৰাখিব চৰকাৰে বিদ্যালয়ত শিক্ষকৰ উপস্থিতিৰ ওপৰত চৰকাৰে নজৰ ৰাখিব শিক্ষকৰ লগতে ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰতো এই নিয়ম প্ৰযোজ্য হ'ব শিক্ষা বিভাগ কঠোৰ হৈছে চৰকাৰ কঠোৰ হৈছে শিক্ষকসকলৰ বাবে ৰাজ্য চৰকাৰে মুকলি কৰিব এটা নতুন মোবাইল এপ শিক্ষকসকলৰ বাবে ৰাজ্য চৰকাৰে এটা নতুন এপ মুকলি কৰিব বিশেষ এপৰ জৰিয়তে শিক্ষকৰ প্ৰতিটো দিশ নজৰ দিব ৰাজ্যৰ শিক্ষা বিভাগে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে এটা অতি গুৰুত্বেই গুৰুত্বপূৰ্ণ খবৰ যে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায় যে শিক্ষকৰ বাবে নতুন এপ মুকলি কৰিব কোনো শিক্ষকে কৰ্তব্যত ফাঁকি দিব নোৱাৰিব শিক্ষকৰ ওপৰত তীক্ষ্ণ নজৰ এইবাৰ হিমন্ত চৰকাৰ আমাৰ শিক্ষামন্ত্ৰীগৰাকীৰ মন্তব্য আহি পৰিছে মন্তব্য আগবঢ়াইছে আমি যিটো নতুন এটা এপ্লিকেশ্যন আমি ৰিডিজাইন কৰি পেলাই আমি সামগ্ৰিকভাৱে আমাৰ শিক্ষা শিক্ষানুষ্ঠান তাৰ ছাত্ৰ ছাত্ৰী শিক্ষক সকলোৰে এটা মেনেজমেণ্টৰ ব্যৱস্থা কৰি আছোঁ প্ৰক্সি টিচাৰৰ সমস্যাটো আমি জানো আমি খুবেই এইটো সম্পৰ্কে সচেতন আৰু এই সমস্যাটো সমাধান কৰাৰ কাৰণে খুব সোনকালে আমাৰ পৰা এটা কাৰ্যকৰী ব্যৱস্থা আমি আৰম্ভ কৰিম আমি যিটো নতুন এটা এপ্লিকেশ্যন আমি ৰিডিজাইন কৰি পেলাই আমি সামগ্ৰিকভাৱে আমাৰ শিক্ষা শিক্ষানুষ্ঠান তাৰ ছাত্ৰ ছাত্ৰী শিক্ষক সকলোৰে এটা মেনেজমেণ্টৰ ব্যৱস্থা কৰি আছোঁ প্ৰক্সি টিচাৰৰ সমস্যাটো আমি জানো আমি খুবেই এইটো সম্পৰ্কে সচেতন আৰু এই সমস্যাটো সমাধান কৰাৰ কাৰণে খুব সোনকালে আমাৰ পৰা এটা কাৰ্যকৰী ব্যৱস্থা আমি আৰম্ভ কৰিম আমি যিটো নতুন এটা এপ্লিকেশ্যন আমি ৰিডিজাইন কৰি পেলাই আমি সামগ্ৰিকভাৱে আমাৰ শিক্ষা শিক্ষানুষ্ঠান তাৰ ছাত্ৰ ছাত্ৰী শিক্ষক সকলোৰে এটা মেনেজমেণ্টৰ ব্যৱস্থা কৰি আছোঁ প্ৰক্সি টিচাৰৰ সমস্যাটো আমি জানো আমি খুবেই এইটো সম্পৰ্কে সচেতন আৰু এই সমস্যাটো সমাধান কৰাৰ কাৰণে খুব সোনকালে আমাৰ পৰা এটা কাৰ্যকৰী ব্যৱস্থা আমি আৰম্ভ কৰোঁ।